হঠাৎ এয়া কি হৈ গ'ল জনপ্ৰিয় অভিনেত্ৰী প্ৰিয়ম পল্লৱীৰ মৃত্যুৰ পিছত সিটো মৃত্যুৰ খবৰে অভিনেত্ৰী প্ৰিয়ম পল্লৱীৰ জীৱনলৈ নমাই আনিছে এক কালমা লিখা হয় তাতে হ'ল আপোনজনৰ মৃত্যু এই দুখ কেনেকৈ সহিব পাৰিব প্ৰিয়ম পল্লৱীয়ে নিজ পিতৃৰ মৃত্যুৰ পিছতে সামাজিক মাধ্যমত খুব দুখ মনেৰে প্ৰিয়ম পল্লৱীয়ে দি পোষ্ট শ্বেয়াৰ কৰিছে এনেদৰে দেউতা তোমাক লৈ মোৰো বহুত সপোন আছিল জানা বিশ্বাস নহয় তুমি যে নাই এতিয়াও লাগে তোমাক ঘৰত গৈ যেন দেখা পাম ভাবিবই নোৱাৰোঁ তুমি অবিহনে জীৱন এতিয়াও মনত আছে তুমি তোমাৰ স্কুটাৰখনেৰে মোক নাচ শিকাবলৈ লৈ যোৱা প্ৰতিযোগিতাবোৰত লৈ যোৱা মই মঞ্চত নাচি থাকিলে তুমি সুখত চকু পানী টুকি থকা মোক ক্লাছৰ পৰা লৈ আহিলে সদায় মিঠাইৰ দোকানত সোমোৱাই মিঠাই খুৱাইছিলা কেনেকৈ মানি লওঁ তুমি যে নাই এই দিনতো যে তোমাৰ মই শেষ আশীৰ্বাদ লৈ মোৰ অনুষ্ঠান কৰিবলৈ যাম মই ভবাই নাছিলোঁ দেউতা কেতিয়াও তোমাক সন্মুখত কোৱা নাছিলোঁ যে তোমাক মই বহুত ভাল পাওঁ এবাৰ সুবিধা যদি ভগৱানে দিলেহেঁতেন তোমাক যোৱাৰ আগত চাবলৈ আজি মই যি হৈছোঁ কেৱল তোমাৰ বাবে আজিও যেতিয়া মই মঞ্চত অভিনয় কৰোঁ মই তোমাক দৰ্শকৰ মাজত চকু পানী টুকি থকা দেখা পাওঁ তোমাৰ হাঁহিৰ মাজত সদায় মোৰ কৰ্ম কৰি যাম দেউতা এটাই প্ৰাৰ্থনা ভগৱানৰ ওচৰত আকৌ যদি ছোৱালী হিচাপে জনম লওঁ তেন্তে তোমাক যেন মই মোৰ দেউতা হিচাপে পাওঁ আৰু এনেদৰে খুব দুখ মনেৰে প্ৰিয়ম পল্লৱীয়ে এটি পোষ্ট শ্বেয়াৰ কৰিছে যাতে তেখেতৰ পিতৃৰ আত্মাই যেন সদগতি লাভ কৰে তাৰ বাবে আপোনালোকে নিশ্চয় ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব আজিৰ ভিডিঅ'টো আছিলে ইমানেই ভিডিঅ'টো পাৰে মানে আপোনালোকে শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই নিশ্চয় কৰিব